हेलो फ्रेंड वेलकम टू माय यूट्यूब चैनल मैं रज्जाक और आपनोके चाइছে rzktutorial আজিৰ এই ভিডিওটো আলোচনা কৰিম এইচএস ফার্স্ট ইয়াৰৰ এক্সামৰ ৰুটিনৰ সম্পৰ্কে হয় फ्रेंड অফিচিয়েল নোটিফিকেশন আহি গৈছে ফার্স্ট ইয়াৰৰ কাৰণে এইচএস ফার্স্ট ইয়াৰৰ কাৰণে তো সকলোখিনি ডিটেইলছ এই ভিডিওটোত আলোচনা কৰিম আপোনালোকে এই ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব আৰু এটা কথা এতিয়ালৈকে যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰিব এনেকুৱা ধৰণৰ নতুন নতুন ভিডিওসমূহ পাবৰ কাৰণে তো फ्रेंड আওক স্টার্ট নাও তো फ्रेंड ইয়াত চাওক অফিচিয়েল নোটিফিকেশনটো মই স্ক্ৰিনত শো কৰি দিছো এই নোটিফিকেশনটোত আৰু দুটা গুৰুত্বপূৰ্ণ আপডেট আছে হেইটো হৈছে কি আপোনালোকৰ ফৰ্ম ফিলআপ এক্সামৰ কাৰণে তো দুদিন মান আগত মই এটা ভিডিও আপলোড কৰিছিলো হেইটো হৈছে আপোনালোকৰ ৰেজিষ্ট্ৰেচনৰ কাৰণে আৰু ৰেজিষ্ট্ৰেচনৰ লাষ্ট ডেট হৈছে 30 নৱেম্বৰ লৈকে বৰাই দিয়া হৈছে হেইটো লাষ্ট ডেট 20 নৱেম্বৰ লৈকে আছিল কিন্তু 30 নৱেম্বৰ লৈকে বৰাই দিয়া হৈছে কিন্তু আপোনালোকৰ এইচএস ফার্স্ট ইয়াৰৰ কাৰণে ফৰ্ম ফিলআপৰ ডেটটো আহি গৈছে 10 ডিসেম্বৰৰ পৰা স্টাৰ্ট হ'ব আৰু জানুৱাৰীৰ 10 তাৰিখ লৈকে থাকিব এক মাহ দিছে আপোনালোকৰ ফৰ্ম ফিলআপৰ কাৰণে আৰু যেটো দুদিন মান আগত মই ভিডিও আপলোড কৰিছিলো হেইটো একচুয়ালি আপোনালোকৰ ৰেজিষ্ট্ৰেচনৰ কাৰণে এটো পৰীক্ষাৰ এক্সামৰ কাৰণে নহয় ফৰ্ম ফিলআপ নহয় ফৰ্ম ফিলআপৰ ডেট হৈছে 10 ডিসেম্বৰৰ পৰা স্টাৰ্ট হ'ব 10 জানুৱাৰী লৈ আৰু আপোনালোকৰ এক্সাম হ'ব মাৰ্চ और এপ্ৰিল মাহত সুন্দৰকৈ উল্লেখ কৰা আছে ইয়াত যে মাৰ্চ বা এপ্ৰিল মাহত আপোনালোকৰ এক্সাম হ'ব আৰু যদি আপোনালোকে এই নোটিফিকেশনটো ডাউনলোড কৰিব বিচাৰে তেতিয়ালৈ ভিডিও ডেসক্ৰিপচনত এটা লিংক দিয়া আছে সেই লিংকত ক্লিক কৰিলে আপোনালোকে ডাইৰেক্ট এই নোটিফিকেশনটো পাই যাব তো फ्रेंड আজিৰ ভিডিও ইমানে আছিল যদি ভাল লাগিছে নিশ্চয় লাইক কৰিব আৰু শেয়াৰ কৰিব